সন্মুখত লোকসভা নিৰ্বাচন আৰু সকলো দলেই প্ৰচাৰ তুংগত তুলিছে আৰু ব্যতিক্ৰম নহয় ওড়ালগুৰি দৰং লোকসভা সমষ্টিৰ বিজেপিৰ প্ৰাৰ্থীগৰাকীৰ হৈ বি টি আৰৰ কাৰ্যবাহী সদস্য দিগন্ত বৰুৱাইও ধাৰাবাহিকভাৱে ঘৰে ঘৰে প্ৰচাৰ চলোৱা পৰিলক্ষিত হৈছে আৰু এই মুহূৰ্তত বি টি চিৰ কাৰ্যবাহী সদস্য দিগন্ত বৰুৱা মোৰ লগত আছে আৰু তেওঁৰ পৰা মই পোনে পোনে জানিব বিচাৰিম কি ক'ব যিহেতু আজি হাগ্ৰামা মহিলাৰীয়ে কৈছে যে দুই লাখ ভোটৰ ব্যৱধানত তেওঁলোকে বিজয় সাব্যস্ত কৰিব আৰু যিহেতু বিছ বছৰ একোৱেই নকৰিলে বিজেপিৰ প্ৰাৰ্থীকেইগৰাকীয়ে ত' মই হাগ্ৰামা মহিলাৰীৰ দেৱৰ কথাৰ মই মই তেওঁ বাইটো শুনা নাই কিন্তু আপোনালোকৰ জৰিয়তে গৈছোঁ তেওঁলোকে আমাৰ বিজেপি কেণ্ডিডেটক দুই লাখ ভোটৰ ব্যৱধানত হাৰম বুলি কৈছে কিন্তু মই আপোনালোকৰ মিডিয়াৰ জৰিয়তে তেওঁক কৈছোঁ তেওঁলোকে সেইটো ট'টেল ভোট দুই লাখ পাব তাতকৈ কাৰণ আপোনালোকে এঘাৰটা বিধানসভা সমষ্টিৰে গঠিত এই দৰং ওদালগুৰি সমষ্টিত তেওঁলোকৰ পাঁচটা বিধানসভা সমষ্টিত কমিটি নাই তেওঁলোকৰটো সাংগঠনিক তৎপৰতা নাই আপোনালোকেও জানে সেইটো এই সমষ্টিবাসী ৰাইজ সকলোৱে জানে তো মই এই কথাবিলাক আৰু তেওঁলোকক বিশেষ ক'ব নাযাওঁ মই তেওঁলোকে ট'টেল ভোট দুই লাখ পাব বুলি তেওঁৰ হয়তো ভুল লাগিলে কথাটো কওঁতে তো সেইটোৱে তেওঁলোকে নিশ্চয় ক'ব খুজিছে আৰু মই কওঁ বিছ বছৰীয়া ইতিহাসে দৰং বা বাসী বা ওদালগুৰিবাসী ৰাইজে আমাৰ ভাৰতীয় জনতা পাৰ্টীৰ সপক্ষে ইয়াত মতদান ভোটদান কৰি আহিছে ভাৰতীয় জনতা পাৰ্টীকে নিৰ্বাচিত কৰি পঠাইছে আৰু বিছ বছৰীয়া এই ইতিহাস আমি ৰূপালী জয়ন্তী বৰ্ষলৈ আমি আগবাঢ়ি আছোঁ কেন্দ্ৰত আমাৰ প প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী দেৱক তৃতীয়বাৰৰ বাবে আমি ভাৰতবৰ্ষৰ শাসনভাৰ ঘটোৱাৰ কাৰণে ভাৰতবৰ্ষক চলাবৰ কাৰণে আমি তেওঁক নেতৃত্ব দিবৰ কাৰণে আমি সন্মানীয় আমাৰ প্ৰাৰ্থী দিলীপ শইকীয়াদেৱক আমি যিকোনো পৰিস্থিতিৰ বিনিময়ত আমি তেওঁক নিৰ্বাচিত কৰি আমি পঠাম আৰু আমাৰ মিত্ৰ দল ইউ পি পি এল আৰু অসম গণীয় পৰিষদেও আমাক যথোপযুক্তভাৱে সহায় কৰি আছে অহাকালিও আমাৰ আমাৰ যৌথ সভা হ'ব তো মই আশা ৰাখিছোঁ ইয়াৰ আগতেও কিন্তু বি পি এফে ইয়াত কেণ্ডিডেট দিছিলে বা ইয়াৰ আগতো এনেকুৱা আমাৰ ভাৰতীয় জনতা পাৰ্টীৰ প্ৰাৰ্থীৰ এগেনষ্টত কেণ্ডিডেট আছিলে কিন্তু তাততো ফলাফল হোৱা নাই এইবুলিও তো মই আশা ৰাখিছোঁ তেওঁলোকে তো কি হেৰি আমি কিন্তু আগতকৈ বেছি ভোটৰ ব্যৱধানত আমি আমাৰ প্ৰাৰ্থী দিলীপ শইকীয়াদেৱক নিৰ্বাচিত কৰিছোঁ যিহেতু দুৰ্গা ৰাজ বড়োক ইউ ডি এফৰ লগতে তিনিটা অন্য ৰাজনৈতিক দলে সমৰ্থন জনাই জনাইছে এই ক্ষেত্ৰত আপোনালোকে কেনেদৰে বিজয় সাব্যস্ত কৰিব বুলি আপুনি কি কৌশল ৰঙ কৌশল প্ৰস্তুত কৰিব নাই যিখিনি যোৱাবাৰো ইউ ডি এফে আমাক ভোট দিয়া নাই বা ইউ ডি এফক যিখিনি মানুহে ভোট দিয়ে সেইখিনি বিজেপি বিজেপিক নিদিয়ে বুলি এতিয়া হয়তো অলপমান পৰিৱৰ্তন আহিছে সংখ্যালঘু ৰাইজৰ মাজতো আমাৰ প্ৰভাৱ এতিয়া আছে বিজেপিক ভালপোৱা মানুহ সংখ্যালঘু মাজৰ মানুহৰ পৰাও ওলাইছে তো এতিয়া আমি টেন টুৱে টুৱেণ্টি পাৰ্চেণ্ট হ'লেও আমি ভোট সংখ্যালঘুৰ পৰা পাম কাৰণ আমাৰ তেওঁলোকে আমাৰ মাজত আহিছে বা আমিও তেওঁলোকৰ ওচৰলৈ আমি চাপিব পাৰিছোঁ তো তেওঁলোকে যি নকওঁক তেওঁলোকে তিনিটা নহয় চাৰিটা নহয় কেইটা দল আহে সেইটো সময়ত দেখা যাব কিন্তু তেওঁলোকৰ আনুষ্ঠানিকতা তেওঁলোকে কংগ্ৰেছৰ লগত মিলা মিলি কৰিছে নে কি কৰিছে ইউ ডি এফে কংগ্ৰেছৰ লগত কৰে নে বি পি এফৰ লগত কৰে সেইটো আমাৰ ইয়াতো নহয় কিন্তু বেছি সংখ্যক ভোট ইউ ডি এফৰ ভোট যোৱা পাৰ্লিয়ামেণ্ট ইলেকশ্যনত কিন্তু কংগ্ৰেছৰ সপক্ষে পৰিছিল তো এইবাৰ বি পি এফে কি আশা কৰি কৰিছে সেইটো আমি গম নাপাওঁ ঘৰে ঘৰে আপুনি ঘূৰি আছে এই মুহূৰ্তত কেনেকুৱা পাইছে মানুহৰ সঁহাৰি কেনেকুৱা মানুহ আমাৰ চৰকাৰৰ যি জনমুখী আঁচনি সেই আঁচনিবিলাক তেওঁলোকে পাইছেনে নাই বা আমাৰ এইবাৰ নিৰ্বাচনৰ প্ৰক্ৰিয়াটোৱে আমি ঘৰে ঘৰে যায় কাৰণ আমাৰ অসম চৰকাৰ ৰাজ্য চৰকাৰ বা কেন্দ্ৰীয় চৰকাৰৰ পৰা যিবিলাক আঁচনি দিলে সেই আঁচনিবিলাক সকলোৱে পাইছেনে নাই এতিয়া জল জীৱন মিছনৰ পানী সকলোৱে হিতাধিকাৰীয়ে পাইছেনে নাই আমাৰ অৰুণোদয় আঁচনি সকলোৱে পাইছেনে নাই আমাৰ প্ৰধানমন্ত্ৰী আৱাস গৃহ সকলোৱে পাইছেনে নাই আমাৰ ৰেচন কাৰ্ড সকলোৱে পাইছেনে নাই আয়ুস্মান ভাৰত কাৰ্ড সকলোৱে পাইছেনে নাই এই খবৰটো আমি ল'ম আৰু এই খবৰটো যিহেতু স প্ৰত্যেক মানুহেই পাইছে আয়ুস্মান কাৰ্ড নোপোৱা বা ৰেচন কাৰ্ড নোপোৱা মানুহ এতিয়া নাই সেইবিলাকে আমাৰ ভাৰতীয় জনতা পাৰ্টীৰ প্ৰাৰ্থীক সপক্ষে এটা ইতিবাচক দিশ কঢ়িয়াই আনিব বুলি মই আশা কৰোঁ দুটা সমষ্টি কোকৰাঝাৰ আৰু দ দৰং ওদালগুৰিৰ বাহিৰেও অন্য তিনিটা বি পি এফে প্ৰাৰ্থী প্ৰদান কৰিব অহা কাইলৈ বা পৰহিৰ ভিতৰত কি ক'বহি তেওঁলোকৰ সেইটো নিৰ্বাচনী তেওঁলোকৰ কৌশল সেইটোত মই আৰু বিশেষ নক'ম কাৰণ তেওঁলোকে জিকিবৰ কাৰণে দিছে মানে হাৰিবৰ কাৰণে দিছে তেওঁলোকেহে গম পাব আহিব কেনেকুৱা আপোনালোকে যে যিহেতু প্ৰচাৰ চলাই আছে খুব সুন্দৰ খুব সুন্দৰ প্ৰচাৰ চলি আছে আমাৰ ভাৰতীয় জনতা পাৰ্টীৰ যিখিনি নীতি আদৰ্শ সেই নীতি আদৰ্শৰ প্ৰতি মানুহ আকৃষ্ট হৈছে দৰং ওদালগুৰি বাসী ৰাইজ আকৃষ্ট হৈছে আৰু সকলোৱে আমাৰ ভাৰতীয় জনতা পাৰ্টীৰ পক্ষত থিয় দিছে জিকাৱাৰ কি কৌশল ৰচনা কৰিছে আপোনাক নিশ্চিতভাৱে দিলীপ শইকীয়াই যে এইবাৰ বিজেপিয়ে আপ্টিবাৰ চাৰ্চআ পাৰ চাৰিশ এখন আসন দিবৰ কাৰণে আমি সাজু আছোঁ দৰং ওদালগুৰিবাসী আৰু ভাৰতৰ ইতিহাসত বিজেপিয়ে এইবাৰ অধিক সংখ্যক ভোট লৈ দিলীপ শইকীয়া ডাঙৰীয়াই নৰেন্দ্ৰ মোদীৰ যি নতুন চৰকাৰৰ গঠনত শপত গ্ৰহণ কৰিব তেওঁ অলংকাৰ হিচাপে থিয় দিব আৰু ভাৰতক বিশ্বগুৰু আসন দিব এই আমি আশা ৰাখিছোঁ আপোনালোকে কিমান আশাবাদী যে তিনিটা দল যিহেতু তিনিটা দললৈ বি পি এফহে আপোনালোকক প্ৰত্যাহ্বান জনাব নে কংগ্ৰেছে জনাব ইতিমধ্যে আমি ভাবোঁ আমাক কোনো প্ৰত্যাহ্বান জনাব নোৱাৰে আৰু বি পি এফে যিটো কথা কৈছে সেইটো এটা অলিক সপোন আৰু বিপুল দিলীপ শইকীয়া ডাঙৰীয়াই দৰং ওদালগুৰি সমষ্টিৰ পৰা অলেখ অযুত সংখ্যক ভোটত জিকি তেখেতে মানে স্বৰ্ণীল ইতিহাস ৰচনা কৰিব আমি এটা কথা ক'ব লাগিব যে এইদৰে আচলতে এইসকল লোকে বি এ বিজেপি কৰ্মীয়ে ঘৰে ঘৰে গৈ বিজেপি কাৰ্যবাহী সদস্যৰ লগত ঘৰে ঘৰে গৈ পেলাই তেওঁলোকে এইদৰে প্ৰচাৰ চলোৱা পৰিলক্ষিত হৈছে আৰু দিলীপ শইকীয়া বিৰল সংজ্ঞ ভোটত জয়ী কৰি ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী হোৱা ভাতখন হোৱা সবল কৰিবলৈ এইসকল লোক প্ৰস্তুত হোৱা পৰিলক্ষিত হৈছে